আমি জনাই আছো দৰ্শকসকলক এটা ব্ৰেকিং নিউজ, ড্ৰাগছ সৰবৰাহকাৰীৰ কৌশল সলনি হৈছে। পুনৰ গাড়ীৰ স্পেয়াৰ টায়াৰত ওলাইছে ড্ৰাগছ। নিশা আমিনগাঁৱত এখন আৰ্টিকা গাড়ীৰ স্পেয়াৰ টায়াৰত উদ্ধাৰ হৈছে 20 পেকেটকৈ হেৰইন। কামৰূপ আৰক্ষী আৰু কামৰূপৰ STFৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে হেৰইনখিনি। অভিযানটোত নেতৃত্ব দিছিল DIG পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকে। আৰু ঘটনাস্থলীত উপস্থিত কামৰূপৰ মহকুমা অধিপতি ৰশ্মি প্ৰতাপ। মণিপুৰৰ পৰা এই হেৰইনখিনি অনা হৈছিল বুলি জানিব পৰা গৈছে। ঘটনা সংক্ৰান্তত 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। আমি পুনৰবাৰ জনাইছোঁ যে গাড়ীৰ স্পেয়াৰ টায়াৰত ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আৰু আমিনগাঁৱত এখন আৰ্টিকা গাড়ীৰ স্পেয়াৰ টায়াৰত উদ্ধাৰ কৰা হৈছে 20 পেকেটকৈ হেৰইন। কামৰূপ আৰক্ষী আৰু কামৰূপ STFৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে এই হেৰইনখিনি। অভিযানটোত নেতৃত্ব দিছিল DIG পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকে। আৰু ঘটনাস্থলীত উপস্থিত হয় কামৰূপৰ মহকুমা অধিপতি ৰশ্মি প্ৰতাপ। মণিপুৰৰ পৰা অনা হৈছিল এই হেৰইনখিনি। ঘটনা সংক্ৰান্তত 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী। হয়, পুলিচৰ ইনফৰ্মেশ্যন, কামৰূপ পুলিচ আৰু STFৰ ইনফৰ্মেশ্যনত মই ইয়াত আহিছিলোঁ আমিনগাঁৱত। তেওঁলোকে ড্ৰাগছ ধৰিছে আৰ্টিগা ভেহিকেল এখনত। এখন আৰ্টিগা, সেই আৰ্টিগা ভেহিকেলেৰে মানে কণ্ট্ৰাভেণ্ড ট্ৰেন্সপৰ্ট হ'ব বুলি। চ' সেই খবৰৰ ভিত্তিত আমি আমিনগাঁৱতে গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ। ইণ্টাৰচেপ্ট কৰি পেলাই চেক কৰোঁতে যিটো স্পেয়াৰ টায়াৰ আছে, স্পেয়াৰ টায়াৰৰ ভিতৰত আমি 20 পেকেট হিৰইন পোৱা গৈছে। আৰু এই সংক্ৰান্তত এটা কেছ দৰ্জ হ'ব। আৰু ইয়াতে 3 পেডলাৰ, মণিপুৰ বেছ পেডলাৰ হয়, তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰিছোঁ। তেওঁলোকে ক'ৰ পৰা আনিছিলে বস্তুখিনি? বস্তুখিনি চুৰাচানপুৰৰ পৰা আহিছিল। আচ্ছা, মানে মণিপুৰৰ পৰা আনিছে। হয়, ক'ত লৈ গৈছিলে কিবা গম পাইছিলে? এইটো লোৱাৰ আছামৰ ডিষ্ট্ৰিক্ট এখন। আচ্ছা, হিৰইনখিনি পোৱা গ'ল আৰু বেলেগ বস্তু বিশেষ হিৰইন পোৱা গৈছে। 3 মানুহক আটক কৰা হ'ল? 3 মানুহ আটক কৰা হৈছে। আৰু এইটো জইণ্ট অপাৰেশ্যন আছিল কামৰূপ STF এণ্ড কামৰূপ পুলিচ। আমিনগাঁৱৰ পৰা মিতালী দাসৰ ৰিপৰ্ট, Anytime 24। আমি জনাই আছোঁ দৰ্শকসকলক এটা ব্ৰেকিং নিউজ, ড্ৰাগছ সৰবৰাহকাৰীৰ কৌশল সলনি হৈছে। পুনৰ গাড়ীৰ স্পেয়াৰ টায়াৰত ওলাইছে ড্ৰাগছ। নিশা আমিনগাঁৱত এখন আৰ্টিকা গাড়ীৰ স্পেয়াৰ টায়াৰত উদ্ধাৰ হৈছে 20 পেকেটকৈ হেৰইন। কামৰূপ আৰক্ষী আৰু কামৰূপৰ STFৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে হেৰইনখিনি। অভিযানটোত নেতৃত্ব দিছিল DIG পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকে। আৰু ঘটনাস্থলীত উপস্থিত কামৰূপৰ মহকুমা অধিপতি ৰশ্মি প্ৰতাপ। মণিপুৰৰ পৰা এই হেৰইনখিনি অনা হৈছিল বুলি জানিব পৰা গৈছে। ঘটনা সংক্ৰান্তত 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। আমি পুনৰবাৰ জনাইছোঁ যে গাড়ীৰ স্পেয়াৰ টায়াৰত ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আৰু আমিনগাঁৱত এখন আৰ্টিকা গাড়ীৰ স্পেয়াৰ টায়াৰত উদ্ধাৰ কৰা হৈছে 20 পেকেটকৈ হেৰইন। কামৰূপ আৰক্ষী আৰু কামৰূপ STFৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে এই হেৰইনখিনি। অভিযানটোত নেতৃত্ব দিছিল DIG পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকে। আৰু ঘটনাস্থলীত উপস্থিত হয় কামৰূপৰ মহকুমা অধিপতি ৰশ্মি প্ৰতাপ। মণিপুৰৰ পৰা অনা হৈছিল এই হেৰইনখিনি। ঘটনা সংক্ৰান্তত 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী। হয়, পুলিচৰ ইনফৰ্মেশ্যন, কামৰূপ পুলিচ আৰু STFৰ ইনফৰ্মেশ্যনত মই ইয়াত আহিছিলোঁ আমিনগাঁৱত। তেওঁলোকে ড্ৰাগছ ধৰিছে আৰ্টিগা ভেহিকেল এখনত। এখন আৰ্টিগা, সেই আৰ্টিগা ভেহিকেলেৰে মানে কণ্ট্ৰাভেণ্ড ট্ৰেন্সপৰ্ট হ'ব বুলি। চ' সেই খবৰৰ ভিত্তিত আমি আমিনগাঁৱতে গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ। ইণ্টাৰচেপ্ট কৰি পেলাই চেক কৰোঁতে যিটো স্পেয়াৰ টায়াৰ আছে, স্পেয়াৰ টায়াৰৰ ভিতৰত আমি 20 পেকেট হিৰইন পোৱা গৈছে। আৰু এই সংক্ৰান্তত এটা কেছ দৰ্জ হ'ব। আৰু ইয়াতে 3 পেডলাৰ, মণিপুৰ বেছ পেডলাৰ হয়, তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰিছোঁ। তেওঁলোকে ক'ৰ পৰা আনিছিলে বস্তুখিনি? বস্তুখিনি চুৰাচানপুৰৰ পৰা আহিছিল। আচ্ছা, মানে মণিপুৰৰ পৰা আনিছে। হয়, ক'ত লৈ গৈছিলে কিবা গম পাইছিলে? এইটো লোৱাৰ আছামৰ ডিষ্ট্ৰিক্ট এখন। আচ্ছা, হিৰইনখিনি পোৱা গ'ল আৰু বেলেগ বস্তু বিশেষ? হিৰইন পোৱা গৈছে। 3 মানুহক আটক কৰা হ'ল? 3 মানুহ আটক কৰা হৈছে। আৰু এইটো জইণ্ট অপাৰেশ্যন আছিল কামৰূপ STF এণ্ড কামৰূপ পুলিচ। আমিনগাঁৱৰ পৰা মিতালী দাসৰ ৰিপৰ্ট, Anytime 24।